हेलो एस्पायरेंट्स, वेलकम टू एपीएससी आड्डा। आज भिडिओ आसाम जियोग्राफी सीरीजर पार्ट थ्री भिडिओ आपनलोकल आग बढ़ाइछो। यार आगर दुटा पार्ट जदि सुआ नाय आपनलोके प्लेलिस्ट गई चाब पारे। आगन्तुक आहिबोलगिया एडीआरई, ग्रेड थ्री, ग्रेड फोर, एपीडीसीएल, एपीएससी और विभिन्न धरण कम्पिटेटिव एग्जाम कारण यह भिडिओ अत्यंत हेल्पफुल हम। सो आज क्वेश्चन समूह आग बढ़ूँ। सो लेट्स स्टार्ट विथ द फर्स्ट क्वेश्चन। क्वेश्चन नम्बर वन, आमसांग वाइल्ड लाइफ सेंचुरी इज लोकेटेड इन हुईच अब द फलोईंग डिस्ट्रिक्ट इन आसाम। क्वेश्चन तो सी से आमसांग अभयारण्य कौन डिस्ट्रिक्ट अवस्थित। सो अपशन्स खी आम भल्ले चाँ यार शुद्ध उत्तर तो हम अपन ए कामरूप मेट्रो। सो कारेक्ट आन्सार तो हम कामरूप मेट्रो। तो आमसांग वाइल्ड लाइफ सेंचुरी इज लोकेटेड इन कामरूप मेट्रो। ओके, नाउ क्वेश्चन नम्बर टू, हुईच अब द प्रोटेक्टेड साइट्स अफ आसाम आर रिकग्नाइज एज यूनेस्को वर्ल्ड हेरिटेज साइट। क्वेश्चन तो सी से प्रोटेक्टेड एरिया कौन दुखन यूनेस्को वर्ल्ड हेरिटेज साइटर रिकग्निशन पासे। ठीक है, सो अपशन समूह जो भल्ले चाँ यार शुद्ध उत्तर तो हम ऑप्शन बी, ऑप्शन बी काजीरंगा नेशनल पार्क एंड मानस नेशनल पार्क। ठीक है, यूनेस्को वर्ल्ड हेरिटेज साइट कौन दुखन है अखमर काजीरंगा नेशनल पार्क और मानस नेशनल पार्क। सो एक दुखनक 1985 यूनेस्को वर्ल्ड हेरिटेज साइटर रिकग्निशन दिया है। ठीक है, नाउ क्वेश्चन नम्बर थ्री, क्वेश्चन नम्बर थ्री तो दिसे द ट्रॉपिकल रेन फॉरेस्ट इन आसाम। ट्रॉपिकल रेन फॉरेस्ट अहमत कौन है यारे ऑप्शन भितर ऑप्शन नम्बर सी दिहिंग पाटकाई रेन फॉरेस्ट खन एखन ट्रॉपिकल रेन फॉरेस्ट है। ठीक है, दिहिंग पाटकाई रेन फॉरेस्ट। नेक्स्ट क्वेश्चन नम्बर फोर, हुईच अब द फलोईंग एरिया इन आसाम इज नोन फॉर फेरल हॉर्स। Which of the following area is known for feral horse? ঠিক আছে, এটা feral horse মানে কি? তো feral horse তো এই যেটো আমি পিকচারত দেখিছো এইটা feral horse হয়। তো feral horse বলি গলে যিবোৰ আসলে wild horses নহয়, এবোৰ এবোৰ আগতে domesticated horses আছিলে যিবোৰ through time তেওঁলোকক wildত এৰি দিয়া হৈছিলে আৰু in course of time তেওঁলোক গৈ wild হলগৈ। ঠিক আছে, সেইকাৰণে ফেৰেল হৰ্চ বুলি কোৱা হয়। তো ইয়াৰে অপশ্যনৰ ভিতৰত ফেৰেল হৰ্চ অসমত ক'ত পোৱা যায়, তো অপশ্যনছখিনি যে আমি যদি ভালদৰে চাওঁ তো ইয়াৰে কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, অপশ্যন চি ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক। চ' ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্কত ফেৰেল হৰ্চ পোৱা যায়। ইয়াতে আমি জানিবলগীয়া এটা ইনফৰ্মেশ্যন আছে যে ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্কত এইটো এ হ'ব লাগে হা, ডিব্ৰু চৈখোৱা। তো ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্কত যিটো ৱৰ্ল্ড ৱাৰ টু সময়ত, ৱৰ্ল্ড ৱাৰ টুৰ সময়ত যিখিনি হৰ্চেছ ইউজ কৰা হৈছিলে, চ' ৱৰ্ল্ড ৱাৰ টুৰ খতম হোৱাৰ পাছত সেই হৰ্চখিনি ডমেষ্টিকেটেড হৰ্চে আছিলে সেই সময়ত, কিন্তু সেই হৰ্চখিনি ডিব্ৰু চৈখোৱাত এৰি দিয়া হৈছিলে। চ' ইন কোৰ্চ অফ টাইম সেই হৰ্চবোৰ গৈ ৱাইল্ড হৰ্চেছ হ'লগৈ বা ফেৰেল হৰ্চেছ হ'লগৈ হ'লগৈ। ঠিক আছে, তো যদি ফেৰেল হৰ্চৰ কুৱেশ্যন যদি আহে যে ফেৰেল হৰ্চ ক'ত পোৱা যায় বা ৱাইল্ড হৰ্চেছ ক'ত পোৱা যায়, সেইটো হ'ব কাৰেক্ট আনচাৰটো হ'ব ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ ফাইভ, কুৱেশ্যন নম্বৰ ফাইভ, হু ইজ ফেমাছলি নোন এজ দ্য ফৰেষ্ট মেন অফ ইণ্ডিয়া। ভেৰি ইজি কুৱেশ্যন, এই কুৱেশ্যনটো বহুতকেইটা কম্পিটিটিভ এক্সামত আহি গৈছে অলৰেডি। তো হু ইজ নোন এজ দ্য ফৰেষ্ট মেন অফ ইণ্ডিয়া, চ' ইয়াৰ শুদ্ধ উত্তৰটো হ'ব যাদৱ পায়েং। ঠিক আছে, তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ল অপশ্যন নম্বৰ চি যাদৱ পায়েং। এয়া ইমেজত আমি দেখা পাইছোঁ যাদৱ পায়েং ছাৰ। সো ইয়াতে এটা কুৱেশ্যন হয় যে যাদৱ পায়েং ছাৰে যিখন অভয়াৰণ্য সৃষ্টি কৰিছিলে, তেওঁ নিজে ক্ৰিয়েট কৰিছিলে, সেই অভয়াৰণ্যখনৰ নাম কি হয়, সেইখন মলাই চেঞ্চুৰী বুলি কোৱা হয়। কি বুলি কোৱা হয়, মলাই চেঞ্চুৰী। ঠিক আছে, মলাই চেঞ্চুৰী কোনখন ডিষ্ট্ৰিক্টত আছে, মাজুলী ডিষ্ট্ৰিক্ট, মাজুলী। সো নিয়াৰ দ্য বেংক অফ দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰত মলাই চেঞ্চুৰীখন আছে। অ'কে, ইয়াতে যদি আমি বাকীকেইটা অপশ্যন চাওঁ যে মাইক পাণ্ডে, মাইক পাণ্ডে কোন হয়, মাইক পাণ্ডে এজন এনভাইৰনমেণ্টেলিষ্ট হয়, এনভাইৰনমেণ্টেলিষ্ট হয়। ঠিক আছে,
তেওঁ এনভাইৰনমেণ্টেলিষ্ট হয়, তো এনভাইৰনমেণ্টেল তেওঁ ফটোগ্ৰাফি কৰে, ঠিক আছে। নেক্সট সুন্দৰলাল বাহুগুণা, ভেৰি ইম্পৰ্টেণ্ট হয় সুন্দৰলাল বাহুগুণা। সুন্দৰলাল বাহুগুণা নামটো আমি কিহৰ লগত এছ'চিয়েটেড হয় বুলি আমি জানো, যে 1973 যে চিপকো মুভমেণ্ট হৈছিলে, সেই চিপকো মুভমেণ্টৰ লিডাৰ আছিলে সুন্দৰলাল বাহুগুণা, য'ত হিমাচল প্ৰদেশত কমাৰ্চিয়েল ইউজৰ কাৰণে গছবোৰ কটাৰ সময়ত তেওঁলোকে গছবোৰক সাৱটি ধৰিছিলে আৰু চিপকো মুভমেণ্টটো ষ্টাৰ্ট কৰিছিলে, ঠিক আছে, হিমাচলত কৰিছিলে এইটো। তো সুন্দৰলাল বাহুগুণা তাৰ পায়নাৰ আছিলে, ঠিক আছে। নেক্সট কালেন পাকুদান, কালেন পাকুদান তেওঁ এজন কেৰেলাৰ এনভাইৰনমেণ্টেলিষ্ট হয়। তেওঁ কি কৰিছিলে, কেৰেলাত যিবোৰ মেনগ্ৰোভ ফৰেষ্ট আছে, যিবোৰ মেনগ্ৰোভ ফৰেষ্ট আছে, সেই মেনগ্ৰোভ ফৰেষ্টৰ যিটো কনজাৰ্ভেশ্যনৰ কাৰণে কালেন পাকুদানে যথেষ্ট অৰিহণা যোগাই আহিছিলে। তো ঠিক আছে, এই কুৱেশ্যনটোত আমি চাৰিটা অপশ্যনৰ পৰা চাৰিটা বেলেগ বেলেগ ইনফৰ্মেশ্যন পালোঁ। মাইক পাণ্ডে, সুন্দৰলাল বাহুগুণা, যাদৱ পায়েং, যাদৱ পায়েং ছাৰৰ যিখন ফৰেষ্ট হয় এখন মলাই চেঞ্চুৰী বুলি কয়, ঠিক আছে, মাজুলী ডিষ্ট্ৰিক্টত আছে, নিয়েৰ দ্য বেংক অফ দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ। অ'কে, নেক্সট কুৱেশ্যন মুভ কৰোঁ। নেক্সট কুৱেশ্যন নাম্বাৰ 6, হুইচ অফ দ্য ফলোয়িং প্ৰটেক্টেড এৰিয়াজ ইন আছাম ইজ ন'ন ফৰ গল্ডেন লাংগুৰ, কোনটো জেগা গল্ডেন লাংগুৰৰ কাৰণে ফেমাছ হয় বুলি সুধিছে, ঠিক আছে। অসমৰ এখন প্ৰটেক্টেড এৰিয়া আছে য'ত গল্ডেন লাংগুৰৰ কাৰণে ফেমাছ হয়। তো আমি যদি অপশ্যনছখিনি ভালদৰে চাওঁ, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি, চক্ৰশিলা ৱাইল্ড লাইফ চেঞ্চুৰী, চক্ৰশিলা অভয়াৰণ্য। গল্ডেন লাংগুৰ মানে সোণালী বান্দৰ, এইটো আমি পিকচাৰত দেখিছোঁ, সোণালী বান্দৰ কাৰণে ফেমাছ হয় চক্ৰশিলা ৱাইল্ড লাইফ চেঞ্চুৰী, ঠিক আছে। তো এতিয়া ইয়াতে আৰু এটা কুৱেশ্যন সুধোঁ, যে চক্ৰশিলা ৱাইল্ড লাইফ চেঞ্চুৰীখন কোনখন ডিষ্ট্ৰিক্টত আছে? তো চক্ৰশিলা ৱাইল্ড লাইফ চেঞ্চুৰী কোকৰাঝাৰ ডিষ্ট্ৰিক্টত আছে, কোকৰাঝাৰ প্লাছ চাম পাৰ্টছ অফ ধুবুৰী ডিষ্ট্ৰিক্ট, মানে চক্ৰশিলা ৱাইল্ড লাইফ চেঞ্চুৰীখন কোকৰাঝাৰ ডিষ্ট্ৰিক্ট আৰু চাম পাৰ্টছ অফ ধুবুৰী ডিষ্ট্ৰিক্টত অৱস্থিত, ঠিক আছে। গল্ডেন লাংগুৰৰ কাৰণে ফেমাছ ৱাইল্ড লাইফ চেঞ্চুৰী হ'ল চক্ৰশিলা ৱাইল্ড লাইফ চেঞ্চুৰী, ঠিক আছে। অ'কে, নেক্সট কুৱেশ্যন নাম্বাৰ 7, কুৱেশ্যন নাম্বাৰ 7 সুধিছে, হুইচ অফ ইজ দ্য লাৰ্জেষ্ট ৱেটলেণ্ড ইন আছাম, লাৰ্জেষ্ট ৱেটলেণ্ড বুলি সুধিছে, লাৰ্জেষ্ট ৱেটলেণ্ড। তো অপশ্যনছখিনি আমি যদি ভালদৰে চাওঁ, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব সোণবিল লেক, ঠিক আছে। সোণবিল লেকটো লাৰ্জেষ্ট ৱেটলেণ্ড হয় অসমৰ, ঠিক আছে, এইটো আমি ইমেজত দেখিছোঁ, ইমান সুন্দৰ সোণবিল লেকটো। তো সোণবিল লেকটো যদি সুধোঁ ক'ত আছে, তো সোণবিল লেকটো কোন ডিষ্ট্ৰিক্টত আছে, কৰিমগঞ্জ ডিষ্ট্ৰিক্টত আছে, ঠিক আছে, কৰিমগঞ্জ। অ'কে, সোণবিল লেক ইজ চিটুৱেটেড ইন কৰিমগঞ্জ ডিষ্ট্ৰিক্ট, আৰু এইটো লাৰ্জেষ্ট ৱেটলেণ্ড হয় অসমৰ, ঠিক আছে। নেক্সট কুৱেশ্যন নাম্বাৰ 8, হুইচ নেশ্যনেল পাৰ্ক ইন আছাম ইজ ওৱান অফ দ্য লাৰ্জেষ্ট ষ্ট্ৰং হোল্ড অফ দ্য ৱাইল্ড ৱাটাৰ বাফেল্লো, এতিয়া কি সুধিছে, ৱাইল্ড ৱাটাৰ বাফেল্লোৰ কথা সুধিছে, ঠিক আছে। তো অসমৰ কোনখন নেশ্যনেল পাৰ্ক ৱাইল্ড ৱাটাৰ বাফেল্লোৰ কাৰণে ফেমাছ হয়, ঠিক আছে। তো ৱাইল্ড ৱাটাৰ বাফেল্লোৰ কাৰণে কোনখন ফেমাছ হয়, অপশ্যনছখিনি যদি আমি ভালদৰে চাওঁ, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি, কাজিৰঙা নেশ্যনেল পাৰ্ক। চ' কাজিৰঙা নেশ্যনেল পাৰ্কত এটা ষ্ট্ৰং হোল্ড অফ ৱাইল্ড ৱাটাৰ বাফেল্লো আছে, মানে বহুত ৱাইল্ড ৱাটাৰ বাফেল্লো পোৱা যায়। আমি যেতিয়া আমি NH-37 দি গৈ থাকোঁ, আমি কাজিৰঙাখন পাৰ হৈ গৈ থাকোঁতে আমি গঁড়, ৱাইল্ড ৱাটাৰ বাফেল্লো এইবোৰ আমি দেখা পাওঁ, ঠিক আছে। তো ৱাইল্ড ৱাটাৰ বাফেল্লোৰ কথা যদি সোধে, কুৱেশ্যন নাম্বাৰ 8 আনচাৰটো কি হ'ব, কাজিৰঙা নেশ্যনেল পাৰ্ক হ'ব। অ'কে, নাও লেটছ মুভ টু দ্য নেক্সট কুৱেশ্যন, কুৱেশ্যন নাম্বাৰ 9, হুইচ ইয়েৰ দ্য নেম অফ কাজিৰঙা ৱাজ চেঞ্জ টু গেম চেঞ্চুৰী, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, এইটো ষ্টাৰ কুৱেশ্যন হয়, ঠিক আছে। তো কোনটো ইয়েৰত কাজিৰঙাক গেম চেঞ্চুৰী ষ্টেটাছ দিয়া হৈছিলে? তো আনচাৰ অপশ্যনখিনি যদি ভালদৰে চাওঁ, তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি, 1916, 1916 কাজিৰঙাক গেম চেঞ্চুৰী ষ্টেটাছ দিয়া হৈছিলে, ঠিক আছে। তো গেম চেঞ্চুৰী মানে কি? অ'কে, গেম চেঞ্চুৰী মানে কি হয়, যিখিনি আমাৰ এটা প্ৰটেক্টেড এৰিয়া, ধৰি লোৱা এটা প্ৰটেক্টেড এৰিয়া য'ত ৱাইল্ড এনিমেলছ তাত ছেফলি থাকে, ঠিক আছে, কিন্তু এটা পাৰ্টিকুলাৰ পিৰিয়ড অফ টাইমত তাতে হাণ্টিং প্ৰেক্টিছ কৰা হয়, কিন্তু এটা কণ্ট্ৰল ৱেত হাণ্টিং প্ৰেক্টিছ কৰা হয় অনলি ফৰ স্পৰ্টিং এক্টিভিটিজ, কিবা ফেষ্টিভেল চেষ্টিভেল আগৰ দিনত যেতিয়া হৈছিলে বা কিবা স্পৰ্টিং ইভেণ্ট আছিলে তেতিয়া এই
গেইম চেঞ্চুৰিত গৈ অলপ সময়ৰ কাৰণে কেইদিনমানৰ কাৰণে হাণ্টিং প্ৰেক্টিছ কৰা হৈছিলে। ঠিক আছে, বৰ্তমানতো এই কনচেপ্টটো নাই। অ'কে, তো ঠিক আছে, নেক্সট। সো লেটছ মুভ টু দ্য নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 10। হুইচ ইয়েৰ মানস নেশ্যনেল পাৰ্ক ৱাজ ইনক্লুডেড ইন দ্য প্ৰজেক্ট টাইগাৰ? প্ৰজেক্ট টাইগাৰ ভেৰি ইম্পৰ্টেণ্ট হয়। তো প্ৰজেক্ট টাইগাৰত মানস নেশ্যনেল পাৰ্ক কেতিয়া ইনক্লুড কৰা হৈছিলে? প্ৰজেক্ট টাইগাৰত অপশ্যনকেইটা যদি ভালদৰে চাওঁ, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, 1973 মানস নেশ্যনেল পাৰ্কত প্ৰজেক্ট টাইগাৰ ষ্টেটাছ পোৱা হৈছিলে। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ 11। কুৱেশ্যন নম্বৰ 11 সুধিছে যে পূৰ্ণিমা দেৱী বৰ্মন ফ্ৰম আছাম ইজ ৱেল ন'ন ফৰ দ্য কনজাৰ্ভেশ্যন এফৰ্ট অফ হুইচ অফ দ্য ফলোয়িং স্পেচিছ? পূৰ্ণিমা দেৱী বৰ্মনে, আমি সকলোৱে জানো যে পূৰ্ণিমা দেৱী বৰ্মনে এটা পাৰ্টিকুলাৰ স্পেচিজৰ কনজাৰ্ভেশ্যনৰ কাৰণে এফৰ্ট দি আছে। তো কোনটো স্পেচিজৰ কাৰণে এফৰ্ট দি আছে? ইয়াৰে যদি আমি অপশ্যনছকেইটা ভালদৰে চাওঁ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, গ্ৰেটাৰ এজুচেন ষ্টক। ঠিক আছে, গ্ৰেটাৰ এজুচেন ষ্টক। তো গ্ৰেটাৰ এজুচেন ষ্টক মানে কি হয়? গ্ৰেটাৰ এজুচেন ষ্টক এইটো হয়, যিটো পিকচাৰত দেখা পাইছোঁ এইটো হয় গ্ৰেটাৰ এজুচেন ষ্টক। ঠিক আছে, তো এইটো হাৰগিলা বুলিও কোৱা হয়। তো এই আমাৰ ফটোত ৰাইট চাইডে যিটো দেখিছা, সেয়া আমাৰ পূৰ্ণিমা দেৱী বৰ্মন হয়। আৰু তেওঁ বহুত ধৰণৰ অল অভাৰ দ্য ৱৰ্ল্ড বহুত ধৰণৰ ৰিকগনিশ্যনচ পাইছে, বহুত এৱাৰ্ডছ পাইছে, তেওঁ আমাৰ অসমৰ গৌৰৱ হয়। ঠিক আছে, তো পূৰ্ণিমা দেৱী বৰ্মনে ৰিচেণ্টলি আমাৰ যিটো ইণ্ডিয়ান ৱাইল্ড লাইফ বায়'লজিষ্ট পূৰ্ণিমা দেৱী বৰ্মন ৱাজ ৰিচেণ্টলি এৱাৰ্ডেড ভেৰি ইম্পৰ্টেণ্টটো হা চেম্পিয়নছ অৱ দ্য আৰ্থ এৱাৰ্ড ইন দ্য এণ্টাৰপ্ৰেনিয়েল ভিজন কেটেগৰী, চেম্পিয়নছ অৱ দ্য আৰ্থ এৱাৰ্ড পাইছিলে তেওঁ। ঠিক আছে, যিটো ইউনাইটেড নেশ্যনছ হায়েষ্ট এনভাইৰমেণ্টেল অনাৰ হয়, ভেৰি ইম্পৰ্টেণ্ট, এইটো ইউনাইটেড নেশ্যনছৰ হায়েষ্ট এনভাইৰমেণ্টেল অনাৰ হয়। ঠিক আছে, কোনটো হয়? চেম্পিয়নছ অৱ দ্য আৰ্থ এৱাৰ্ড। চি ইজ দ্য ফাউণ্ডাৰ অৱ দ্য হাৰগিলা আৰ্মি, এইটো ভেৰি ইম্পৰ্টেণ্ট হয়। কুৱেশ্যন সুধিব পাৰে যে হাৰগিলা আৰ্মি অসমত কোনে ফাউণ্ড কৰিছিলে? তো তাৰ আনচাৰটো হ'ব পূৰ্ণিমা দেৱী বৰ্মন। এণ্ড ছিনিয়ৰ প্ৰজেক্ট মেনেজাৰ অৱ দ্য আভিফনা ৰিচাৰ্চ এণ্ড কনজাৰ্ভেশ্যন ডিভিজন আৰণ্য। ঠিক আছে, মনত থাকিব। তো ইয়াৰে ইম্পৰ্টেণ্ট বস্তু মনত ৰাখিব লগা হ'ল যে চেম্পিয়নছ অৱ দ্য আৰ্থ এৱাৰ্ড পূৰ্ণিমা দেৱী বৰ্মনে পাইছিলে, যিটো UN's হায়েষ্ট এনভাইৰমেণ্টেল অনাৰ হয়। আৰু পূৰ্ণিমা দেৱী বৰ্মনে হাৰগিলা আৰ্মিটো ক্ৰিয়েট কৰিছিলে। ঠিক আছে, এইটো মনত থাকিব। মই ইম্পৰ্টেণ্ট কিয় ক'লোঁ, কাৰণ এইটো ইমানেই ইম্পৰ্টেণ্ট ডাটা হয় যে এ পি এছ চি প্ৰিলিমছ এইবাৰ হৈ যোৱা APSC prelims এইটো এটা ষ্টেটমেণ্ট বেছ কুৱেশ্যনছ আছিলে। ঠিক আছে, মনত থাকিব যে পূৰ্ণিমা দেৱী বৰ্মনে গ্ৰেটাৰ এডুচেন ষ্টৰকৰ কনজাৰ্ভেশ্যনৰ কাৰণে কাম কৰি আছে, আৰু তেওঁ হাৰগিলা আৰ্মি ক্ৰিয়েট কৰিছে, আৰু তেওঁ চেম্পিয়নছ অৱ দ্য আৰ্থ এৱাৰ্ডো পাইছে। অ'কে, মনত থাকিব চবৰে। অ'কে, নাও লেটছ মুভ টু দ্য নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 12। হোৱাট ইজ দ্য IUCN ৰেড ডাটা লিষ্ট ষ্টেটাছ অফ গ্ৰেটাৰ এডুচেন ষ্টক? এইটো ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, এইটো এটা ষ্টাৰ কুৱেশ্যন হয়, অহাৰ প্ৰবেবিলিটি আছে। যিটো আমাৰ হাৰগিলাটো হয় বা গ্ৰেটাৰ এডুচেন ষ্টকটো হয়, তাৰ IUCNৰ ৰেড ডাটা লিষ্টত ষ্টেটাছ কি সুধিছে? তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি, এণ্ডেঞ্জাৰ্ড। অ'কে, এণ্ডেঞ্জাৰ্ড মানে কি হয়? ইয়াৰ যিটো পপুলেশ্যন হয়, পপুলেশ্যন ইজ ডিক্ৰিজিং ডে বাই ডে দ্য পপুলেশ্যন ইজ ডিক্ৰিজিং। ঠিক আছে, ডেট মিনছ এণ্ডেঞ্জাৰ্ড। অ'কে, নাও কুৱেশ্যন নম্বৰ 13। কুৱেশ্যন নম্বৰ 13ত সুধিছে দ্য ট'টেল নাম্বাৰ অফ ৰামচাৰ ছাইটছ ইন আছাম, অসমত ট'টেল কেইখন ৰামচাৰ ছাইটছ আছে সুধিছে। ঠিক আছে, তো ৰামচাৰ ছাইটছ অসমত কেইখন আছে? ৰামচাৰ ছাইট অসমত অপশ্যন এ হ'ব এখন আছে। তো কোনটো হয়? অসমৰ ৰামচাৰ ছাইট এটাই আছে, সেয়াই হয় দীপৰ বিল। ঠিক আছে, দীপৰ বিল অসমৰ একমাত্ৰ ৰামচাৰ ছাইট হয়। তো এতিয়া ৰামচাৰ ছাইট মানে কি হয়, তুমি জানিব লাগে ৰামচাৰ ছাইট মানে কি হয়। তো ৰামচাৰ নামৰ এখন জেগা আছিলে ইৰাণত। ঠিক আছে, 1971 2 ফেব্ৰুৱাৰীত ৰামচাৰ নামৰ এখন ঠাইত ইৰাণৰ এটা কনভেনশ্যন হৈছিলে, দ্য কনভেনশ্যন অন ৱেটলেণ্ডছ। সেইটোকে যিহেতু ৰামচাৰত হ'ল, ৰামচাৰ চহৰখনত হ'ল, তো সেইকাৰণে ৰামচাৰ কনভেনশ্যন বুলিও কোৱা হয়। আৰু ইয়াতে কৈছিলে যে তেওঁলোকৰ প্ৰচেষ্টা আছিলে যে এইটো এটা যে আমি ৱেটলেণ্ডছবোৰ কনজাৰ্ভ কৰিম। ঠিক আছে, তো সেইটো কাৰণে ৰামচাৰ কনভেনশ্যনছ অন ৱেটলেণ্ডছ তেওঁলোকে লৈছিলে, এইখন কনভেনশ্যনখন পাছ কৰিছিলে।
তো একৰ্ডিংলি 1975ৰ 21st ডিচেম্বৰৰ পৰা ৰামছাৰ কনভেনশ্যন ইট কেম ইন টু ফ'ৰ্চ। ঠিক আছে, তো কুৱেশ্যন যদি সোধে অসমত কেইখন ৰামছাৰ ছাইট আছে, অসমৰ ৰামছাৰ ছাইট এটাই আছে, সেইটোৱে হ'ল আমাৰ দীপৰ বিল। ঠিক আছে, দীপৰ বিল। অ'কে, নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 14, স্বাম্প ডিয়াৰ হেজ এ চাইজেবল পপুলেশ্যন ইন হুইচ অফ দ্য ফলোয়িং প্ৰটেক্টেড এৰিয়া ইন আসাম। স্বাম্প ডিয়াৰ অসমৰ কোনখন প্ৰটেক্টেড এৰিয়াত পোৱা যায়? ইয়াৰ যদি আমি অপশ্যনছবোৰ ভালদৰে চাওঁ, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, কাজিৰঙা নেশ্যনেল পাৰ্ক। তো কাজিৰঙা নেশ্যনেল পাৰ্কত আমি পিকচাৰত দেখিছোঁ স্বাম্প ডিয়াৰ, চাইজেবল পপুলেশ্যনত স্বাম্প ডিয়াৰ পোৱা যায়। অ'কে, নাও নেক্সট কুৱেশ্যন, এণ্ড লাষ্ট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 15, দ্য ট'টেল নাম্বাৰ অফ নেশ্যনেল পাৰ্কছ এণ্ড ৱাইল্ড লাইফ চেঞ্চুৰিজ ইন আসাম। অসমত ট'টেল কেইখন নেশ্যনেল পাৰ্ক আৰু ৱাইল্ড লাইফ চেঞ্চুৰি আছে সেইটো সুধিছে। তো অপশ্যনছখিনি যদি চাওঁ ভালদৰে, ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, 7 নেশ্যনেল পাৰ্কছ এণ্ড 19 ৱাইল্ড লাইফ চেঞ্চুৰিজ। তো নেশ্যনেল পাৰ্ক 7খন আছে আৰু ৱাইল্ড লাইফ চেঞ্চুৰি আছে 19খন। ঠিক আছে, চ' আজিৰ ভিডিঅ'টোত ইমানেই আছিল, আৰু আগন্তুক আসাম জি কে, আসাম জিঅ'গ্ৰাফি ছিৰিজৰ ভিডিঅ'জ পাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো যদি চাই ভাল লাগিলে ভিডিঅ'টো এবাৰ লাইক কৰিব আৰু নিজৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।